দেশৰ ভিতৰতে একক বৃহৎ সামাজিক সাংস্কৃতিক অনুষ্ঠান হিচাপে পৰিচিত জামুগুৰিহাটৰ বাৰে চহৰীয়া ভাওনা আগন্তুক 6 মাৰ্চৰ পৰা 4 দিনীয়া বিস্তৃত কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব। এই ভাওনাৰ 21খন খলাত 27টাকৈ বিভিন্ন জনগোষ্ঠীৰ পন্থাই অনুষ্ঠিত কৰিব শংকৰী নাট ভাওনা। এই উদ্দেশ্যৰে ৰবিবাৰে নিশা জামুগুৰিহাটৰ 21টা বিভিন্ন ধৰ্মীয় উপাসনা গৃহত শংকৰী ৰীতি নীতিৰে ভাওনাৰ আখৰাৰ শুভাৰম্ভ কৰা হয়। অহোলা নামঘৰ গৃহত গোৰ্খা ধৰ্মাৱলম্বী লোকসকল একত্ৰ হৈ শংকৰী ৰীতি নীতিৰে ভাওনাৰ নাটৰ আখৰাৰ শুভাৰম্ভ কৰে। উত্তৰ জামুগুৰি কেন্দ্ৰীয় হৰি কীৰ্তন সমিতিৰ লগত অহোলা ঢেকেৰিগাঁও বৌদ্ধিক সমাজ আৰু গমেৰী পালৰ আৰ্য সমাজে এইবাৰ 18নং খলাত অনুষ্ঠিত কৰিব দেৱী দানৱ নাট ভাওনা। যি সময়ত অসমীয়া সমাজখনত ধৰ্মীয় অসহিষ্ণুতাই দেখা দি আহিছে, সেই সময়ত জামুগুৰিহাটৰ বাৰে চহৰীয়া ভাওনাই গোৰ্খা মিচিং আদিবাসী লোকৰ মাজত সৃষ্টি কৰা এই সম্প্ৰীতিয়ে সমাজলৈ ইতিবাচক বাৰ্তা কঢ়িয়াই আনিব বুলি মন্তব্য কৰে সচেতন মহলে। জামুগুৰিহাটৰ পৰা ৰতন হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।